চোৰাংচোৱাৰ চাঞ্চল্যকৰ তথ্য হাতে হাতে গ্ৰেনেড লৈ অসমত সোমাইছে দলে দলে আলফা স্বাধীনৰ সদস্য চোৰাংচোৱাৰ এই ইনপুটৰ পাছতো যোৰহাটৰ লিচুবাৰীৰ সেনা ছাউনীত গ্ৰেনেড বিস্ফোৰণ হোৱা ঘটনাই লাজ লগাকৈ উদঙাই দিছে নিৰাপত্তা ব্যৱস্থাত থকা সুৰুঙা বিস্ফোৰণ সংঘটিত হোৱা দিনটোত যোৰহাটত আৰক্ষীয়ে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছিল কিন্তু এই নিৰাপত্তা বেষ্টনী ভেদ কৰি কোনে সেনাবাহিনীৰ মুখ্যদ্বাৰৰ কাষলৈ গ্ৰেনেড দলিয়াই পলাই যাবলৈ সক্ষম হ'ল বৰ্তমান সেই প্ৰশ্নই বিমূৰত পেলাইছে আৰক্ষী তথা নিৰাপত্তা সংস্থাসমূহক বৰ্তমান সেই গ্ৰেনেড দলিওৱা যুৱককেইজনৰ সন্ধানত আৰক্ষীয়ে জোৰদাৰ তদন্ত আৰম্ভ কৰিছে নৱেম্বৰৰ মাজভাগত ম্যানমাৰৰ আলফা স্বাধীনৰ শিবিৰৰ পৰা অসমলৈ সৰবৰাহ হৈছে 14টা গ্ৰেনেড 22 নৱেম্বৰৰ সন্ধিয়া তাৰে প্ৰথমটো গ্ৰেনেড বিস্ফোৰিত হৈছিল কাকপথাৰৰ তিৰাক কপাহতলীৰ সেনা ছাউনীত 9 ডিচেম্বৰত গ্ৰেনেড বিস্ফোৰণত কঁপি উঠিছিল শিৱসাগৰৰ জয়সাগৰত থকা চি আৰ পি এফ কেম্প তাৰ পাছত 14 ডিচেম্বৰৰ সন্ধিয়া যোৰহাটৰ লিচুবাৰীত থকা সেনাৰ 41 ছাব এৰিয়াত সশব্দে বিস্ফোৰিত হৈছিল আন এটা গ্ৰেনেড তিনিচুকীয়া শিৱসাগৰ আৰু যোৰহাটৰ গ্ৰেনেড বিস্ফোৰণৰ আঁৰত জড়িত হৈ আছে আলফা স্বাধীন আৰক্ষীৰ পাছত এন আই এৰ তদন্তটো স্পষ্ট হৈছে এই কথা কিন্তু আৰক্ষীয়ে এতিয়াও কৰায়ত্ব কৰিব পৰা নাই ফুট গধূলিতে গ্ৰেনেড দলিয়াই অন্ধকাৰত মিলি যোৱা আলফা স্বাধীনৰ কেদাৰক উজনিৰ তিনি ঠাইত তিনিটা গ্ৰেনেড বিস্ফোৰণৰ লগতে 23 নৱেম্বৰত বৰডুমচাৰ পৰা গ্ৰেনেডসহ তিনিচুকীয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল অচ্যুতানন্দ নিয়োগ নামৰ এজন আলফা স্বাধীনৰ সদস্য বিগত এমাহত আৰক্ষী আৰু সেনাৰ ওচৰত আত্মসমৰ্পণ কৰা আলফা স্বাধীনৰ সদস্যই জমা দিছে কেইবাটাও গ্ৰেনেড তাৰ পাছতো 6টা গ্ৰেনেড লৈ অসমৰ চুকে কোণে কেইবাজনো আলফা স্বাধীনৰ সদস্যই পিত পিতাই ফুৰা বুলি নিশ্চিত হৈছে চোৰাংচোৱা সেই গ্ৰেনেডকেইটা বিস্ফোৰণৰ আলফা স্বাধীনৰ সদস্যই সুযোগৰ অপেক্ষাত থকা বুলিও গোপন সূত্ৰে খবৰ পাইছে চোৰাংচোৱাৰ দলে আলফা স্বাধীনৰ সদস্যই লৈ ফুৰা গ্ৰেনেডৰ পৰা ৰাজ্যবাসীক নিৰাপত্তা দিব পাৰিবনে অসম আৰক্ষীয়ে চোৰাংচোৱাৰ তথ্য পোহৰলৈ অহাৰ পাছতে এই প্ৰশ্নই আতংকিত কৰিছে ৰাজ্যবাসীক যোৰহাটৰ পৰা গৌতম বৰা ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট চোৰাংচোৱাৰ চাঞ্চল্যকৰ তথ্য হাতে হাতে গ্ৰেনেড লৈ অসমত সোমাইছে দলে দলে আলফা স্বাধীনৰ সদস্য চোৰাংচোৱাৰ এই ইনপুটৰ পাছতো যোৰহাটৰ লিচুবাৰীৰ সেনা ছাউনীত গ্ৰেনেড বিস্ফোৰণ হোৱা ঘটনাই লাজ লগাকৈ উদঙাই দিছে নিৰাপত্তা ব্যৱস্থাত থকা সুৰুঙা বিস্ফোৰণ সংঘটিত হোৱা দিনটোত যোৰহাটত আৰক্ষীয়ে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছিল কিন্তু এই নিৰাপত্তা বেষ্টনী ভেদ কৰি কোনে সেনাবাহিনীৰ মুখ্যদ্বাৰৰ কাষলৈ গ্ৰেনেড দলিয়াই পলাই যাবলৈ সক্ষম হ'ল বৰ্তমান সেই প্ৰশ্নই বিমূৰত পেলাইছে আৰক্ষী তথা নিৰাপত্তা সংস্থাসমূহক বৰ্তমান সেই গ্ৰেনেড দলিওৱা যুৱককেইজনৰ সন্ধানত আৰক্ষীয়ে জোৰদাৰ তদন্ত আৰম্ভ কৰিছে নৱেম্বৰৰ মাজভাগত ম্যানমাৰৰ আলফা স্বাধীনৰ শিবিৰৰ পৰা অসমলৈ সৰবৰাহ হৈছে 14টা গ্ৰেনেড 22 নৱেম্বৰৰ সন্ধিয়া তাৰে প্ৰথমটো গ্ৰেনেড বিস্ফোৰিত হৈছিল কাকপথাৰৰ তিৰাক কপাহতলীৰ সেনা ছাউনীত 9 ডিচেম্বৰত গ্ৰেনেড বিস্ফোৰণত কঁপি উঠিছিল শিৱসাগৰৰ জয়সাগৰত থকা চি আৰ পি এফ কেম্প তাৰ পাছত 14 ডিচেম্বৰৰ সন্ধিয়া যোৰহাটৰ লিচুবাৰীত থকা সেনাৰ 41 ছাব এৰিয়াত সশব্দে বিস্ফোৰিত হৈছিল আন এটা গ্ৰেনেড তিনিচুকীয়া শিৱসাগৰ আৰু যোৰহাটৰ গ্ৰেনেড বিস্ফোৰণৰ আঁৰত জড়িত হৈ আছে আলফা স্বাধীন আৰক্ষীৰ পাছত এন আই এৰ তদন্তটো স্পষ্ট হৈছে এই কথা কিন্তু আৰক্ষীয়ে এতিয়াও কৰায়ত্ব কৰিব পৰা নাই ফুট গধূলিতে গ্ৰেনেড দলিয়াই অন্ধকাৰত মিলি যোৱা আলফা স্বাধীনৰ কেদাৰক উজনিৰ তিনি ঠাইত তিনিটা গ্ৰেনেড বিস্ফোৰণৰ লগতে 23 নৱেম্বৰত বৰডুমচাৰ পৰা গ্ৰেনেডসহ তিনিচুকীয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল অচ্যুতানন্দ নিয়োগ নামৰ এজন আলফা স্বাধীনৰ সদস্য বিগত এমাহত আৰক্ষী আৰু সেনাৰ ওচৰত আত্মসমৰ্পণ কৰা আলফা স্বাধীনৰ সদস্যই জমা দিছে কেইবাটাও গ্ৰেনেড তাৰ পাছতো 6টা গ্ৰেনেড লৈ অসমৰ চুকে কোণে কেইবাজনো আলফা স্বাধীনৰ সদস্যই পিত পিতাই ফুৰা বুলি নিশ্চিত হৈছে চোৰাংচোৱা সেই গ্ৰেনেডকেইটা বিস্ফোৰণৰ আলফা স্বাধীনৰ সদস্যই সুযোগৰ অপেক্ষাত থকা বুলিও গোপন সূত্ৰে খবৰ পাইছে চোৰাংচোৱাৰ দলে আলফা স্বাধীনৰ সদস্যই লৈ ফুৰা গ্ৰেনেডৰ পৰা ৰাজ্যবাসীক নিৰাপত্তা দিব পাৰিবনে অসম আৰক্ষীয়ে চোৰাংচোৱাৰ তথ্য পোহৰলৈ অহাৰ পাছতে এই প্ৰশ্নই আতংকিত কৰিছে ৰাজ্যবাসীক
যোৰহাটৰ পৰা গৌতম বৰা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।